ইয়াত এস টি এফৰ ফাউণ্ডাৰ চেয়াৰমেন ডাঙৰীয়া তেখেতৰ সতীৰ্থৰ লগত আজি জইন হৈছে আৰু ইয়াৰ লগতে বহুতখিনি ৰাইজ আহি ইউ পি পি এল দলত জইন হৈছে আমাৰ এই হাৰাপুদাৰ এই অডিটৰিয়ামত মই তেখেতসকলক আদৰণি জনাইছোঁ আৰু বহুতখিনি ডাঙৰ প্ৰগ্ৰাম কৰাৰ কাৰণে তেখেতসকলে সিদ্ধান্ত লৈছিলে কিন্তু কম সময়ৰ কাৰণে তেনেকুৱা সৰুকৈ লোৱা হ'ল পিছত আকৌ ডাঙৰকৈ প্ৰগ্ৰাম কৰাৰ কাৰণে মই কৈছোঁ এতিয়া আৰু বহুতখিনি ৰাইজ এই সমষ্টিৰ পৰা আহি ইউ পি পি এল দলত যোগদান কৰিব এতিয়া চল্লিছটা সমষ্টিত আমাৰ চল্লিছটা প্ৰগ্ৰাম বিভিন্ন সমষ্টিত চলি আছে প্ৰত্যেকটো সমষ্টিতে 2,000, 3,000, 4,000 তেনেকুৱা মানুহ আহি পেলাই দলত যোগদান কৰি আছে আৰু এতিয়া ইউ পি পি এল বি টি আৰ অঞ্চলত সকলোতকৈ শক্তিশালী দল হিচাপে এতিয়া আমি কাম কৰি গৈ আছোঁ আৰু মই বি টি আৰ অঞ্চলৰ ৰাইজক ধন্যবাদ জনাইছোঁ এই নতুন বছৰত ৰাইজৰ যিটো মৰম স্নেহ আৰু ইউ পি পি এলৰ প্ৰতি যিটো আস্থা দেখিবলৈ পাইছোঁ এইটো আমাৰ কাৰণে বহুত ডাঙৰ এটা আশীৰ্বাদ স্বৰূপ মই তেখেতসকলক ধন্যবাদ জনাইছোঁ 17 বছৰতো নিদিলে তো 17 বছৰত কিয় নিদিলে সেইটো আগতে উত্তৰ দিয়ক তেখেতে 17 বছৰত 15,000 মাটিৰ পাত্ৰা দিব নোৱাৰিলে আমি 3 বছৰত প্ৰায় 1,00,000 দিবলৈ গৈ আছোঁ এতিয়া আমাৰ 96 হৈ গ'ল 96,000 আমি 1,00,000 দিবলৈ গৈ আছোঁ আৰু 2 বছৰত তেখেতৰ পাত্ৰা দিবৰ কাৰণে আৰু কোনো নাথাকিব চবৰো পাত্ৰা হৈ যাব গতিকে এই ইছ্যুটো লৈ পেলাই তেখেতে ইলেকশ্যন খেলিব নোৱাৰিব আগ্ৰামা মহিলাৰী ডাঙৰীয়াই 17 বছৰত নিজে পাতি থোৱা জালত পৰিছে আৰু সেই জালৰ পৰা তেখেতে ওলাই আহিব নোৱাৰে ইয়াত আমিও তেখেতক সহায় কৰিব নোৱাৰোঁ 1 সপ্তাহৰ ভিতৰতে হ'ব 1,216টা পোষ্ট এলিমেণ্টাৰীৰ কাৰণে আৰু 1,500 পোষ্ট ছেকেণ্ডাৰীৰ কাৰণে অতি শীঘ্ৰে ইণ্টাৰভিউ হ'বলৈ গৈ আছে প্ৰায় 2,800 শিক্ষকে আমাৰ বি টি আৰ অঞ্চলত নিযুক্তি পাব আৰু 3,000 থাৰ্ড গ্ৰেড 4 গ্ৰেডৰ যিটো ইণ্টাৰভিউ সেইটো অতি শীঘ্ৰে হ'বলৈ গৈ আছে ইতিমধ্যে 10খন কলেজ যেনেকৈ কোঠা দিছিলে তেনেকুৱা প্ৰভিঞ্চিয়েলাইজ কৰা হ'ল ইয়াৰ পিছত হায়াৰ ছেকেণ্ডাৰী হ'ব ইয়াৰ পিছত হাই স্কুল হ'ব ইয়াৰ পিছত এম ই স্কুল আৰু এল পি স্কুল তেনেকুৱা লাইনত নীট বেছত লাহে লাহেকৈ স্কুলবিলাক প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব চাওক স্বাধীনতাৰ 75 বছৰ পিছত প্ৰথমতে আমাৰ চৰকাৰৰ সময়তে ক্লক টাৱাৰ লাগিল আৰু আজি গোটেই গোঁসাইগাঁও টাউনত প্লেণ্টেশ্যন হ'ব সুন্দৰ প্লেণ্টেশ্যন সাধাৰণ প্লেণ্টেশ্যন নহয় সুন্দৰ প্লেণ্টেশ্যন গতিকে গোঁসাইগাঁও টাউন ওৱান অফ দি বেষ্ট এণ্ড বিউটিফুল টাউন হ'বলৈ গৈ আছে ইয়াৰ বাহিৰে যিখিনি দলং যোৱা বানপানীত উটুৱাই লৈ গ'ল সেই দলংবিলাক আমি নিৰ্মাণ কৰিবলৈ গৈ আছোঁ আৰু বিভিন্ন তাত ৰবীন্দ্ৰ ভৱন হ'ব বিভিন্ন ভৱন বিভিন্ন কাম কাজ নিৰ্মাণৰ কাম কাজ গোঁসাইগাঁও টাউনত ইতিমধ্যে আৰম্ভ হৈ গ'ল আৰু এইটো কণ্টিনিউ হ'ব কি কৈছে সিধু কানু ষ্টেচুৰ কাৰণে আমাৰ যিটো স্কীম আছিলে এইটো এপ্ৰুভেল হৈছে নিৰ্মাণৰ কাৰ্য লাহে লাহেকে আৰম্ভ হ'ব नोंथाङा गावनि फेभरेट शो नायनायाव स्लो इन्टारनेट स्पीडनि थाखाय बानाय फैबाय नामा गोजोननि नोगोर क'क्राझाराव नोंथांमोननि थाखाय आर'नाइ टेक्न'ल'जिसा लाबोदों हाइ स्पीड फाइबार अप्टिक ब्रडबेन्ड प्लान्स मात्र 399 रां पार मान्थआवनो नोंथांमोना आनइन्टारप्टेड स्ट्रीमिं गेमिं आपल'ड डाउनल'ड आरो ब्राउजिं खालामनो हागोन आबुङै मिथिनो थाखाय गाहायाव होनाय वेबसाइटआव नायनो हागोन आरो नैबे जानबुं नम्बरआव जोगाजोग खालामनो हागोन जानबुं नङा जाबाय 8812989283 नङाब्ला 8099554827